Hello everyone, welcome to my channel. Moi aji tumalokor logot alochona koribole goi asu ki dore ami oti sundor koi okhomiyat hihu dibohor uporot ortha children dor uporot bakhon dibo pari. Let's see hihu dibohor bakhon. Namaskar honmaniyo aikhon biddyalor oddekho mohoday shikshak shikshayatri hokol Aruyat Upusito Moromor Bondubandubi Hokol. Ajami Hokole Hihudibok Ujapon Koriboloi Ekotrito Hoisu. Ami Protibosore Chodonombor Tarike Hihudibok Ujapon Koru. Amar Dehor Protom Pradhan Montri Pondit Jawaharlal Nehru Agborua Kam Aru Moromor Ismriti Edibok Hihu Hokolor Babe Uchorga Kora Hoise. এয়া তেওঁৰ 136 বছৰীয়া জন্ম জয়ন্তী ভাৰতক স্বাধীন ৰাষ্ট্ৰ ঘোষণা কৰাৰ পিছত 1947 চনত জৱাহৰলাল নেহৰুয়ে আমাৰ দেশৰ প্ৰথম প্ৰধানমন্ত্ৰী হৈছিল আৰু তেওঁ 16 বছৰ ৰাষ্ট্ৰ কৰিছিল তেওঁ সদায় সুৰক্ষা স্বাস্থ্য আৰু শিক্ষাৰ বাবে শিশুৰ অধিকাৰৰ পক্ষতা কৰিছিল প্ৰথম বছৰটোত তেওজন শিক্ষকৰ হৈতে ব্যক্তিগতভাৱে টিউচন কৰিছিল আৰু তেও শিক্ষাৰ গুৰুত্ব আৰু ইয়াৰ ফলত হোৱা ভাল ফলাফল বুজি পাইছিল হিহুৰ হৈতে থকা সময়খিনি তেও বহুত ভাল পাইছিল আৰু হিহুসকলে তেওক চাচা নেহৰু আৰু চাচাজী বুলি মাতিছিল ভাৰতৰ ভাৱে তেওৰ এক বৃহৎ দৃষ্টিভংগী আছিল যিয়ে তেওক বিশ্ব নেতা হিচাপে ঘড়ি তোলে তেও জানিছিল যে হেয়া সম্ভৱ হ'ব যদিহে যুৱক যুৱতী সকলক শৈশৱৰ পৰাই ভাল ধৰে লালন পালন কৰা হয় তেওঁলোকক সপোন দেখাৰ স্বাধীনতা মৌলিক অধিকাৰৰ সুবিধা আৰু সুৰক্ষাৰ অধিকাৰ প্ৰদান কৰি যত্ন লোৱা হয় শিশুৰ মৌলিক অধিকাৰৰ ভিতৰত শিক্ষা আৰু স্বাস্থ্য অত্যন্ত গুৰুত্বপূৰ্ণ আৰু তেও অভিভাৱক আৰু শিক্ষকসকলক তেওলোকৰ সন্তানক উৰিবলৈ ঢৌকা দিবলৈ আৰু তেওঁলোকে সৃষ্টি কৰিব বিচৰা ভৱিষ্যতৰ সপোন দেখিবলৈ উৎসাহিত কৰিবলৈ পৰামৰ্শ দিছিল কিয়নো এই গুণসমূহে তেওঁলোকক উদ্ভাৱক আৰু এটা উন্নত জাতি গঢ়ি তুলিবলৈ সহায় কৰিব গতিকে আহক আমি আমাৰ জাতিটোৱে গৌৰৱ কৰা সন্তান হওঁ আৰু চৌপাশৰ সকলোৰে বাবে এটা উন্নত ভৱিষ্যত সৃষ্টি কৰো অভয়কত সকলোকে শিশু দিবসৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি মোৰ বক্তব্য সামৰি মাৰিছো ধন্যবাদ যদি মোৰ ভিডিঅটো ভাল লাগি থাকে তেনেহলে তোমালোকে বন্ধু বান্ধৱী ভাইটি ভণ্টিৰ লগত শ্বেয়াৰ কৰিবা থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'